নমস্কাৰ, ষ্টুডিঅ'ত মই অংশুমান গোস্বামী। অহাকাইলৈ দিনটোত ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা হ'ব আৰু প্ৰাণ প্ৰতিষ্ঠাৰ বাবে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ পৰা অসমবাসী ৰাইজলৈ প্ৰতি কেইবাটাও নিৰ্দেশনা আৰু কেইবাটাও আহ্বান জনোৱা হৈছে। এই মুহূৰ্তত আমি জনাবলৈ চেষ্টা কৰিছোঁ। অহাকাইলৈ দিনটোত ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাক লৈ অসম চৰকাৰে নতুন নিৰ্দেশনা প্ৰদান কৰিছে। অহাকাইলৈ দিনটোত অসমৰ সকলো শিক্ষানুষ্ঠান বন্ধ ঘোষণা কৰা হৈছে ৰাজ্য প্ৰশাসনৰ তৰফৰ পৰা। কাইলৈ অসমত সকলো শিক্ষানুষ্ঠান সম্পূৰ্ণৰূপে বন্ধ থাকিব। অসম চৰকাৰৰ সকলো কাৰ্যালয়ত অৰ্ধছুটি ঘোষণা কৰা হৈছে 22 জানুৱাৰীৰ বিশেষ দিনটোত। ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ বাবে 2 বজা পৰ্যন্ত বন্ধ থাকিব চৰকাৰী কাৰ্যালয় আৰু 2 বজাৰ পিছতহে চৰকাৰী কাৰ্যালয় খুলিব বুলি ইতিমধ্যে হিমন্ত বিশ্ব শৰ্মাই সংবাদমেল সম্বোধন কৰি জনাইছে। ৰাম মন্দিৰ প্ৰাণ প্ৰতিষ্ঠা উপলক্ষে অসমত কাইলৈ জাৰি কৰা হৈছে ড্ৰাই ডে, অৰ্থাৎ সকলো সুৰাৰ দোকান বন্ধ থাকিব কাইলৈৰ দিনটোত। বিয়লি 4 বজালৈকে অসমৰ সকলো মাছ মাংসৰ দোকান বন্ধ ৰখাৰ নিৰ্দেশ প্ৰদান কৰা হৈছে ৰাজ্য চৰকাৰৰ তৰফৰ পৰা। ঠিক তেনেদৰে ৰেষ্টুৰাসমূহত 2 বজালৈ পৰ্যন্ত বিক্ৰী কৰিব নোৱাৰিব মাছ বা মাংসজাতীয় খাদ্য, অৰ্থাৎ আমিষ খাদ্য 2 বজা পৰ্যন্ত পৰিৱেশন কৰিব নোৱাৰিব ৰেষ্টুৰেণ্ট। আৰু সংবাদমেলত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কেইবাটাও ঘোষণা আগবঢ়াইছে। আমি জনাবলৈ চেষ্টা কৰিছোঁ। ব্যৱসায়ীসকললৈ বিশেষ আহ্বান জনাইছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। প্ৰাণ প্ৰতিষ্ঠাৰ সেই বিশেষ সময়খিনিত, অৰ্থাৎ 3 ঘণ্টা পৰ্যন্ত সকলো ব্যৱসায়িক প্ৰতিষ্ঠান বন্ধ ৰখাৰ, অৰ্থাৎ সাময়িকভাৱে বন্ধ ৰখাৰ আহ্বান জনোৱা হৈছে, যাতে দোকানৰ সকলো কৰ্মচাৰীয়ে বা ব্যৱসায়িক প্ৰতিষ্ঠানৰ কৰ্মচাৰীসকলে ৰাম মন্দিৰৰ সেই বিশেষ যি প্ৰাণ প্ৰতিষ্ঠাৰ পোনপটীয়া সম্প্ৰচাৰ তেওঁলোকে উপভোগ কৰিব পাৰে, দৰ্শন কৰিব পাৰে। আমি জনাবলৈ চেষ্টা কৰিছোঁ আৰু ৰাজ্যবাসীক আহ্বান জনাই তেখেতে কৈছে, অসমৰ প্ৰতিঘৰ লোকে সন্মুখত এগচিকৈ বন্তি জ্বলক সন্ধ্যা পৰক আৰু পোহৰৰ উৎসৱ হিচাপে পালন কৰক, কিন্তু আবতৰীয়া দেৱালী হিচাপে নহয়। মছজিদ গীৰ্জাতো বিশেষ প্ৰাৰ্থনা কৰাৰ আহ্বান জনাইছে, লগতে প্ৰতিটো নামঘৰতে নাম কীৰ্তন কৰাৰ আহ্বান জনাইছে প্ৰাণ প্ৰতিষ্ঠাৰ বিশেষ দিনটোত। ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাক লৈ অসম চৰকাৰৰ তৰফৰ পৰা কেইবাটাও নিৰ্দেশনা প্ৰদান কৰা হৈছে। ইতিমধ্যে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সংবাদমেল সম্বোধন কৰি প্ৰাণ প্ৰতিষ্ঠাৰ বাবে অসমবাসী ৰাইজক কেইবাটাও নিৰ্দেশনা প্ৰদান কৰিছে, কেইবাটাও আহ্বান প্ৰদান কৰা দেখিবলৈ পোৱা গৈছে, নিষেধাজ্ঞা জাৰি কৰা হৈছে কেইবাটাও ক্ষেত্ৰত। অহাকাইলৈ দিনটোত শিক্ষানুষ্ঠান সম্পূৰ্ণভাৱে বন্ধ কৰা হৈছে, কাৰ্যালয় 2 বজা পৰ্যন্ত বন্ধ, অৰ্থাৎ অৰ্ধছুটি ঘোষণা কৰা হৈছে, ড্ৰাই ডে ঘোষণা কৰা হৈছে অহাকাইলৈ দিনটোত, 4 বজা পৰ্যন্ত সকলো মাছ মাংসৰ দোকান বন্ধ ঘোষণা কৰা হৈছে, 2 বজা পৰ্যন্ত ৰেষ্টুৰাত আমিষ খাদ্য পৰিৱেশন কৰিব নোৱাৰিব বিভিন্ন নিৰ্দেশনা দিয়া হৈছে, ঠিক তেনেদৰে আহ্বান জনোৱা হৈছে কেইবাটাও। আহ্বানকেইটা আমি জনাবলৈ চেষ্টা কৰিছোঁ ব্যৱসায়ীসকলৰ প্ৰতি। তেখেতে কৈছে যে ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ সেই বিশেষ 3 ঘণ্টা সময় বা 2 ঘণ্টা সময় যাতে তেওঁলোকে দোকান বা ব্যৱসায়িক প্ৰতিষ্ঠানসমূহ বন্ধ ৰাখে, যাৰ জৰিয়তে ব্যৱসায়িক প্ৰতিষ্ঠানত কৰ্মৰত কৰ্মচাৰীসকলে যাতে ৰাম মন্দিৰৰ পোনপটীয়া সম্প্ৰচাৰ উপভোগ কৰিব পাৰে। আৰু অসমৰ প্ৰতিঘৰ মানুহকে সন্ধ্যা এগচিকৈ বন্তি প্ৰজ্বলনৰ বাবে আহ্বান জনাইছে। পোহৰত উৎসৱ, অৰ্থাৎ বিভিন্ন পোহৰৰে আলোকসজ্জিত কৰি তুলিবৰ বাবে আহ্বান জনোৱা হৈছে। আৰু সেই বিশেষ দিনটোত অসমৰ প্ৰতিটো নামঘৰতে নাম কীৰ্তনৰ আহ্বান জনোৱা হৈছে। মছজিদ গীৰ্জাটো, অৰ্থাৎ ধৰ্মীয় বিভিন্ন ধৰ্মৰ উপাসনাস্থলীসমূহত বিশেষ প্ৰাৰ্থনা কৰাৰ আহ্বান জনোৱা হৈছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ তৰফৰ পৰা। আমি এই মুহূৰ্তত ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য সংবাদমেলত তেখেতে কি মন্তব্য কৰিছিল আমি আগবঢ়াইছোঁ। পালন কৰিব লাগে, মই দেখা পাই অত্যন্ত সন্তুষ্ট যে অসমত এই স্বচ্ছতাৰ অভিযান খালি মন্দিৰ বা নামঘৰতে আবদ্ধ নাথাকি বহুতো মছজিদ আৰু বহুতো গীৰ্জাঘৰতো এই স্বচ্ছতাৰ অভিযান পালন কৰা হৈছে। আৰু বহুত ক্ষেত্ৰত আমাৰ বিধায়কসকলেও সকলো ধৰ্মৰ উপাসনাস্থলীৰ স্বচ্ছ অভিযানত অংশগ্ৰহণ কৰিছে। আপোনালোক সকলোৱে ইতিমধ্যে জানে যে যোৱাকালি আমি 2 বজালৈকে চৰকাৰী কাৰ্যালয়সমূহ বন্ধ ঘোষণা কৰিছোঁ। 2 এটা প্ৰশ্ন মানুহৰ মাজত আছিলে যে শিক্ষানুষ্ঠানসমূহ আকৌ 2টা বজাৰ পিছত হোৱাটো সম্ভৱ হ'ব জানো। সেইকাৰণে আমি সিদ্ধান্ত লৈছোঁ যে শিক্ষানুষ্ঠানসমূহ গোটেই দিনটোৱে বন্ধ থাকিব। শিক্ষানুষ্ঠানসমূহত অৰ্ধছুটি নহয়, শিক্ষানুষ্ঠানসমূহ সমগ্ৰ দিনটোৰ বাবেই বন্ধ থাকিব। চৰকাৰী কাৰ্যালয়সমূহ 2 বজালৈকে বন্ধ থাকিব।
স্কুল অ্যান্ড ইউনিভার্সিটিজ উইল বি ক্লোজ ফর এন্টায়ার ডে। দ্বিতীয়তে মই এটো আমি কোনো নির্দেশ দিয়া নাই বা কোনো আমি গভর্নমেন্ট নোটিফিকেশন আমি ইস্যু করব খোঁজা নাই, তথাপিতো মই আমার ব্যবসায়িক প্রতিষ্ঠান সমূহকো আহ্বান জানাম যে যিটো মুহূর্তত রামলালার প্রাণ প্রতিষ্ঠা হয়ে থাকিব সেই মুহূর্তখিনিত দোকান পোহারও যদি আমি বন্ধ করিব পাৰো তেতিয়ালে তার কর্মচারী সকলেও রামলালা মন্দিরের প্রাণ প্রতিষ্ঠা উৎসব বছরের পিছত এনেকুৱা এটা দিন এদিনে আহে না ভূত না ভবিষ্যৎ, সেই কারণে মই অসমত ব্যবসায়ী সকলকো অনুরোধ করিম যে আপনাদেরকে যদি পারে তেতিয়ালে অন্তত আগবেলা যিটো মুহূর্তত প্রাণ প্রতিষ্ঠা হব দুঘণ্টা বা তিনি ঘণ্টা সময় সেইখিনি সময় যদি আপনাদেরকে দোকান প্রতিষ্ঠান বন্ধ করে তেতিয়ালে আমার দোকান বা ব্যক্তিগত প্রতিষ্ঠানত কাম করা কর্মচারী সকলেও এই অনুষ্ঠানটো চাব পাৰিব। কারণ মোক বহুত এইকেইদিন হোয়াটসঅ্যাপ দি আছে যে সরকারী কর্মচারী এটো চাব পাৰিব, আমি চাব নোৱাৰিম বুলি। গতিকে সেই পরিপ্রেক্ষিতত মই আহ্বান জানাম, আমি কোনো গভর্নমেন্ট অর্ডার ইস্যু নকৰোঁ এইটো ক্ষেত্রত, যে যদি পাৰে আপোনালোকে এক্সেক্টলি সেই সময়ছোৱাত আপোনালোকে যদি কমার্শিয়াল এস্টাব্লিশমেন্ট আদি বন্ধ কৰিব পাৰে তেতিয়াহলে বাকি সকলেও প্রাণ প্রতিষ্ঠা উৎসবটো ভাল কৰি চাব পাৰিব। অসমবাসী ৰাইজলৈ মোৰ এটা আবেদন আছে যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই অহাকালি আমাৰ ঘৰসমূহত বা প্ৰতিটো পৰিয়ালকে নিজৰ ঘৰৰ সন্মুখত একোটাকৈ চাকি জ্বলাবৰ বাবে বা দিৱা জ্বলাবৰ বাবে আহ্বান জনাইছে। অসমত যাতে এই কাৰ্যসূচীটো সম্পূৰ্ণ সফল হয় তার বাবে মই আমার অসমবাসী রাইজ নিজের ঘরের সম্মুখত এটা মাটি চাকিয়ে হোক বা নিজের ঘরের সম্মুখত কিবা লাইটিংয়ে করু অলপ পোহরের যেটো আমি উৎসব বলে কোম, ঠিক দেওয়ালি বলেও মই কোৱা নাই, কারণ ইয়াত এটা আধ্যাত্মিকতার ভাব এটা থাকিব আর আমি অবতরিয়া দেওয়ালিও করব খোঁজা নাই, কিন্তু অলপমান আলোকৰ ব্যৱস্থা কৰিলে যে কোনোবাই যদি পাৰে ঘৰৰ সন্মুখত লিচু লাইটে লগালে, কোনোবাই পৰা নাই মাটিৰ চাকি এটা জ্বলালে, ঘিউৰ চাকি এটা জ্বলালে, ঘৰৰ সন্মুখত সন্ধিয়া চাকি এগছি জ্বলাবৰ বাবে মই আহ্বান জনাম। ইতিমধ্যে মই আৰু এটা আহ্বান জনাইছোঁ যে আমাৰ আই মাতৃসকলক ৰামলালা প্ৰতিষ্ঠা হোৱাৰ পিছত কালি গধূলি আমার নিজের নিজের নামঘর সমূহত আমি যাতে অলপ নাম কীর্তন করে পরিবেশটো আরো অধিক একটা আধ্যাত্মিকতা রূপ দিয়ার বাবে চেষ্টা করো। মুঠতে চারিটা অনুরোধ যে সরকারি কার্যালয় দুটা বাজাত খুলিব, গোটেই দিনটো বন্ধ থাকিব, শিক্ষানুষ্ঠান বিশ্ববিদ্যালয় ব্যক্তিগত শিক্ষানুষ্ঠান যিমান আছে সকলোৱে কালি দিনটোত সকলো বন্ধ থাকিব লাগে, কিন্তু ব্যক্তিগত শিক্ষানুষ্ঠানক মই অনুরোধ করি সরকারি শিক্ষানুষ্ঠান বন্ধ থাকিব। ব্যক্তিগত শিক্ষানুষ্ঠানে হোক বা ব্যক্তিগত দোকান পোহার বা আন ব্যবসায়িক প্রতিষ্ঠান সমূহ অন্তত রামলালার মূর্তি প্রাণ প্রতিষ্ঠা করার সময়সাত তেখেত সকলে যদি নিজের কমার্শিয়াল এস্টাব্লিশমেন্ট বন্ধ করে রাখে সেইটো অত্যন্ত আদরণীয় হব, তার কর্মচারী সকলে অনুষ্ঠানটোত ভাগ লব পারিব, সন্ধিয়া নিজের নিজের ঘরত প্রদীপ জ্বলাব, ভাল করে লাইটিং করিব পারে, কিছু ইনস্ট্রাকশন অনলি আপ টু 4 PM আর দোকান আদি open up to 4 PM. Why kali to dry day dia, kali all over Assam is dry day. Restaurant will also follow this direction.
that no restaurant will serve non-veg up to 2 p.m. and no meats or fish shop will open up to 4 p.m. After 4 p.m. they can do their business. I don't want to stop it for entire day because people will, it is a question of livelihood for many people. So I am requesting and government will issue instruction only up to 4 p.m. আর দোকান আদি বন্ধ করাটো আমি কোনো ইনস্ট্রাকশন নিদিও, এটা অকল অনুরোধ। সো এটো আমি উই হ্যাভ নো ইনস্ট্রাকশন টু অফার, মাত্র এটো আমি অনুরোধে করি। কিন্তু যাইবে আমি অফিসিয়ালি দিছো কালি নন ভেজ সব অফিসিয়ালি, আর সেনসিটিভ জায়গা কালি গ্যাদারিং নহব, দ্যাট ইজ অলসো অফিসিয়াল। কালি সব কালি মই রাহুল গান্ধী ডাঙরিয়াকে অনুরোধ করি যে তেখেতে কালি কোনোবাটা সময় বটদ্রবা থানত যাব খুঁজেছে। এনেকা ভারতত হব নালাগে যে দেয়ার ইজ এ কম্পিটিশন বিটুইন রাম টেম্পল এন্ড বটদ্রবা। গোটে টিভিত এফালে রাম টেম্পল দেখাই থাকিব, এফালে মহাপুরুষ শ্রীমন্ত শঙ্করদেবর জন্মস্থানত রাহুল গান্ধী গৈছে এটা দেখুয়াই থাকিব, এটা অসমৰ কাৰণে ভাল নহয়। সেইকাৰণে তেখেতক মই অনুৰোধ কৰিম যে আপুনি অহাকালি ৰাম মন্দিৰৰ উদযাপন হৈ যোৱাৰ পিছত আপুনি বটদ্ৰৱা টেম্পললৈকে বা বটদ্ৰৱা সত্ৰলৈকে আহিলে আমাৰ ভাল লাগিব, নহ'লে টিভিত দুটা উইণ্ড' কৰি থাকিব।